আসলতে এটা ভয়াবহ পরিস্থিতি হৈছে। সমগ্র দেশৰ দৰে নলবাৰী জিলাৰ বৰভাগৰ কমাৰকুছি ৰাজা চক্ৰৰ অন্তৰ্গত কোতালকুছি গাঁৱত ইতিমধ্যে এজন লোক মৃত্যু হৈছে, ICUত এজন লোক আছে আৰু 20জনতকৈ অধিক লোক এতিয়ালৈকে ইয়াত আক্ৰান্ত হৈ আছে। চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে, যিসমূহ লোকৰ কোভিড আক্ৰান্ত হৈছে তেওঁলোকৰ ঘৰত ইতিমধ্যে পষ্টত লগাই থৈ গৈছে, বাহিৰলৈ আহিবলৈ তেওঁলোকক হাক দিছে। কিন্তু দেখা গৈছে যিসকলৰ পৰিয়ালত কোভিডৰ ৰোগী আছে তেওঁলোক বাহিৰত এনেই ওলাই ঘূৰি আছে, দোকানত যায়, বজাৰত যায়, কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই। আপুনি দেখা পাব কোনো এতিয়ালৈকে মাস্ক পিন্ধি থকা নাই। চৰকাৰে ইমানবাৰ কৈছে তথাপিতো ৰাইজে এতিয়ালৈকে মূৰত লগা নাই। চিকিৎসালয়সমূহত কোনো ঠাই নাই, চেনিটাইজাৰ ব্যৱহাৰ এতিয়ালৈকে কৰা নাই। গতিকে এটা অতি ভয়ানক পৰিৱেশৰ এটা সৃষ্টি হৈছে। আমি আশা ৰাখিছোঁ চৰকাৰৰ লগতে যিসমূহ প্ৰশাসন আছে, আৰক্ষীয়ে আহি এটা ইয়াৰ সু ব্যৱস্থা গ্ৰহণ কৰিব লাগে।